ৰাতিপা ৰাতিপা ককাক লাগি গৈছে নাতিনীয়েকে একদম কামত লগাই দিছে তাই বোৰ্ডখন ভাঙি গ'ল সেইখন দেউতাইতে লগাই আছে আৰু তাই এয়া ৰাতিপুৱা ব্ৰেকফাষ্ট লৈ পেলাই দেউতাৰ মানে ককাকৰ ব্ৰেকফাষ্ট লৈ পেলাই ৰখি আছে আজি মায়ে বনাইছিলে বৰা চাউল আৰু সৰু আলু ভাজি মইতো বাৰু নাই খোৱা এয়া দেউতাৰ কাৰণে লৈ নাতিনীয়েকে ৰখি আছে কামটো হ'লেহে ককাকক খাবলৈ দিব বুলি কিন্তু যিহেতু হোৱা নাই সেইটো কাৰণে দেউতাই ক'লে বেলেগকৈ থৈ দিয়া আৰু এই দৃশ্যটো মোৰ খুব ভাল লাগিলে যেনেকৈ দুইটা ককাক আৰু নাতিনীয়েকে লাগি লাগি কাম কৰি আছে মই ভাবিলোঁ অকণমান ৰেকৰ্ডিং কৰি থওঁ যেতিয়া আমাৰ পাহী মাইনা ডাঙৰ হ'ব তেতিয়া চাই ভাল লাগিব হয়নে বাৰু এইবোৰ মুহূৰ্ত আচলতে বহুত ভাল লাগে আৰু আমাৰ দেউতা মা মানে পাহীৰ লগত ইমানেই বেছি লাগি থাকে ন আৰু বিশেষকৈ দেউতা একদম সৰু পোৱালীৰ নিচিনাকৈ আমি যেতিয়া আগতে দেউতাক কাম কৰিছিলোঁ দেউতাই কেতিয়াও নকৰে খং কৰে কিন্তু পাহী মাইনাক যদি কোনোবাই খং কৰে বা অঞ্চুক কোনোবাই খং কৰে ন দেউতাই একদম দিয়ে ওলটাই তো আমাৰ লগত বেলেগ আছিল কিন্তু অঞ্চু পাহীৰ কথা একদমেই বেলেগ হেল্ল' গাইজ মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আজি এতিয়া আমি বাহঁতৰ ঘৰলৈ যাব ওলাইছোঁ আজি ভাত খাবলৈ মাতিছিলে আৰু সেই দেউতা গোটেইখিনিয়ে যাম এপিনে খাবলৈ কিন্তু এতিয়া আমি কেইটা যাব ওলাইছোঁ পাহি হেল্ল' এভৰিৱান কৈ দিয়া নাই তাই অলপ বিজি আছে আইতাকৰ লগত টিকটক চাই মোবাইলটো লৈ পেলাই বিজি ওলাইছো আৰু দেউতা গা ধুই আছে দেউতা হ'লে আমি যাম আৰু ময়ো আছো যে বায়েকলৈ তোৰ ভাত খোৱাকে আহিবি একেলগে কি বনাইছ এয়া বনাইছো পালক পনীৰ এয়া বনাইছো চিকেন পাকঘৰটো বহুত লেকা হৈ আছে ইমান বহুত কাম চলি আছেতো ইয়াতে ঢেৰ কাম চলি আছে অকণমান দেৰিকৈ আকৌ চাফা হৈ যাব বাৰু এয়া বৰমাই ৰেডি কৰিছে পালক পকোৰা আৰু এইপিনে খানা বনি আছেই পালক পনীৰ দেখাতে টেষ্টি লাগিছে বেলেগ টেষ্টি খাইছে নাই এতিয়া নাখাওঁ নো নো প্লিজ তো এয়া খানা বনি আছে গোটেইখিনি দি দিলা দেখোন মই পইচা দিবলৈ নাপালো অ দোকানী বাইদেউ চব দি দিলা দেখোন মোক হা বহুত পইচা দেখোন কিন্দা জয় এতিয়া কিনাহে কথা আৰু কিন্দা জয় কিনিব পাৰিব ল'ৰা ছোৱালীকেইটা ধনী হৈ গৈছে চোন কিমান পইচা হৈ গৈছে চব দি দিলে মোক চিম্বা অ' বাপৰে পাহিৰো দিলে পাহিৰ পইচা কেইটা পাহিক দিলে সদায় সংগীতাৰ ভিডিঅ'ত তাইৰ ভাগৰ শাহু আমাৰ দীপশিখাৰ ভিডিঅ'ত দীপশিখাৰ শাহু আজি মোৰ শাহুক দেখাই দিছো এইগৰাকী গুৱাহাটীৰ পৰা ইম্পৰ্ট কৰি লৈ আহিছো শিৱসাগৰৰ পৰা লৈ আহিছো তেখেতক আৰু এতিয়া মা যদি বিয়নী কথা পাতি কেনেকুৱা লাগিছে মোৰ শাহু বিৰাটে ভাল অকল দীপশিখাৰ শাহুৱে নহয় মোৰ শাহুগৰাকীও বিৰাটে ভাল মই বনালো এতিয়া মাৰপাল বেঙেনা চেঙেনা কি ফ্ৰাই কৰিব বহুত ধুনীয়া খানা বনাই বিয়া আগতেও আমি খাব যাওঁতে প্ৰথম দৰা চাব যাওঁতে কি ধুনীয়া খানা বনাইছিলে এতিয়াও পাহৰা নাই আলু তৰকাৰীটো মা তামাম চালিয়া চালিয়া খানা বনাই মাৰ পৰা বহুত শিকিছো গলে নতুন নতুন আইটেম শিকি আহো আৰু ইয়াত আহি বনাওহি পুতেকক খুৱাও আৰু এতিয়া লাহে লাহে মা এইকেইদিন আছে যে মাৰ পৰাও শিকি আছো মাকো মোৰ হাতত খুৱাই আছো ময়ো ভাল বনাওঁ মা ভাল বনাই ভাল পাইছে দেই
দীপশিখা আজি যেমন ধুনিয়া সুন্দরী হয়ে আইছ যে আজি বর্মা পানি আঁকি পালো তহি বা দেখে গেলে আইছ बार सासुमा माने आमार बर्माय बहुत धुनिया सरियह दिया मासर तरकारी बनाइछिले खूब भाल लागिछिले खाबले मैं अकमान अकमान टेस्ट करिछो एपिने पुदीना चटनी बनाइछिले आरो लगत एया दाली आरो एया होइसे पालेंगर पकोड़ा हेतु जे बिराट बेसी टेस्टी होइसे चिकेन बनाइछिले बाए बाहाटो खाय थाकुटुकते इमान हेरी नाय एपिने होइसे पालक पनीर किन्तु बर्माय बनुवा तरकारी तो मासर तरकारी तो खूब भाल लागिछिले मैं आज बेसिके चिकेन खुआ नाय एटुकते मासर तरकारी तो भालके खाइछो आरो प्रथमे मैं अकमान दाली खालो तारपिछत मैं एया खालो आरो एतु थाकि गैछिले बर्माय बनाइछिले बेंगेना बेसन दि हेतु खूब टेस्टी होइछिले सो गुटेखिनि मिलि आज एखाज खालो गुटेखिनि खाद्य बिराटे बेसि धुनिया आछिले बाट स्पेशियलि बर्मा हातर मासर तरकारीटो मैं पिछे प्रथमे एया दालि लये खालो तारपिछत अकनमान माहते कले मास खाव पारो तेतेम मास खालो बाकि सबै पूरा पेट भराय खाले कारण खानाटो बिराट बेसि टेस्टी होइछिले गा चादू रेडी हाँ गुड मॉर्निंग कह दिया मासक खाना दिला मासे खाना खाले रे राति आमी खाना खुआ ना मास आगते खाले এয়া মোৰ ব্ৰেকফাষ্ট আহি গ'ল আৰু ইমান টেষ্টি ব্ৰেকফাষ্ট দেখি আপোনালোকৰো খাওঁ খাওঁ লাগিছে নেকি বাৰু ক'বচোন মোক মোৰ ইমান আমনি লাগিছে সদায় ভাত খাই আছোঁ সেইকাৰণে আজি মই কৰ্ণফ্লেক্স খালোঁ কিন্তু দুটামান বাবুদাই যিহেতু ৰাতিপুৱা সি ভাত খাই যায় সেইটো কাৰণে কেইটামান আলু ভাজিছিলে মই কেইটামান ইয়াতে মিক্স কৰি ল'লোঁ তাৰপিছত আকৌ লগালগ এয়া আহিয়ে গ'ল নহয় মগু আৰু ডালিম তো এয়া খাব ল'লোঁ কাৰণ এয়া মই ডেইলি খাই আছোঁ ইপিনে বৰমাহঁতো আহিছে মানে চিম্বা বৰমা আৰু অঞ্চু আহিছে আজি আমাৰ ঘৰত ভাত খোৱাকৈ দুপৰীয়া আৰু এইপিনে মোক মায়ে বিটৰ ৰস দিছে খাবলৈ তেজৰ টেষ্টটো ভাল হ'ব বুলি চ' মোৰ এইবোৰ ট্ৰিটমেণ্ট এইবাৰ চলিয়ে আছে আৰু কি ক'ম আৰু আজি মায়ে কি বনাইছে ইয়াত দেখুৱাই দিওঁ আপোনালোকক কঁঠালৰ তৰকাৰী বনাইছে কঁঠালৰ মুচি তাৰপিছতে মাংস মাছ আৰু ইয়াত দালি তাৰপিছতে মুড়ি ঘণ্টা আৰু লগতে আচাৰ এয়া হৈছে মোৰ কৰ্দৈ পুৰি দিছে এইটো কণ্টিনিউ খাই আছোঁ কৰ্দৈ আৰু যিহেতু অকণমান জণ্ডিচ হৈ আছিলে সেইটো কাৰণে কৰ্দৈ খাইছোঁ মায়ে চব বস্তু জ্বলানি দিয়াকৈ মোৰ কাৰণে বেলেগে থৈছে আজি সেইটো কাৰণে পূৰা মাছৰ তৰকাৰীৰ পৰা মুড়ি ঘণ্টাৰ পৰা চব খাবলৈ পাৰিছোঁ আৰু এইপিনে মুড়ি ঘণ্টাটো যে বহুত বেছি টেষ্টি হৈছিলে বৰমাহঁতেও খাই ভাল পালে কিন্তু বৰমাহঁতক বেছি ৰেকৰ্ডিং কৰা নহ'ল দিম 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 দিয়া মায়ে একদম কাম হৈছে অকল ফোন চাৰ্জত দিয়া বৰষুণ ঠাণ্ডা শেষেই নোহোৱা হ'ল চাওক বৰষুণ দিছে এতিয়া হয়নে পাহি বৰষুণ অঁ দেহা পাহি ঠাণ্ডা লাগিছে নে অঁ থৈ দিয়া অঁ পাহি কাম কৰিছে দেই বৰষুণত তিতি যাব ন পাহি নহ'লে লাহেকে থ পাহি মানে গম পাই গৈছে বৰষুণ অঁ হৈছে বন্ধ কৰি দিওঁ
পাই ঠান্ডা আজি কম্বল শুই থকাহে কথা আৰু ঠাণ্ডাটো ঠাণ্ডাই থাকে বৰষুণ বৰষুণ এনেই বুঢ়ী নাচনি তাতে নাতিনীয়েক বিয়া হৈ গৈছে এবাৰ ঠাণ্ডা নাযায় দেউতাই সেইটো কাৰণে টুপি পিন্ধি আছে টুপি পিন্ধি আছে ঠাণ্ডা লাগা নাই এই টুপিটো পিন্ধিলে কি হ'ল চুৱেটাৰ যে নাই পিন্ধা জেকে পিন্ধি থাকিলে নহ'ব নহয় ভালকে পিন্ধি লোৱা বৌদে কি বনাইছে কি বনাইছা প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব যাতে আগলৈ থকা ভিডিঅ' আপোনালোকে মিছ নকৰে আজিৰ কাৰণে এই ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ।